ৰেচন কাৰ্ড থকা প্ৰতিটো পৰিয়ালে পাব বিছ হাজাৰকৈ টকা এই বিছ হাজাৰ টকা পোৱাৰ বাবে আপোনাৰ অনলাইন এপ্লাই কৰিব লাগিব তেতিয়াহে আপুনি টকাটো পাব যদি আপোনাৰ নাম বা আপোনাৰ পৰিয়ালৰ কাৰোবাৰ নাম ৰেচন কাৰ্ড লিষ্টত আছে তেনেহ'লে এই আঁচনিত এপ্লাই কৰিব পাৰিব মই আজি আপোনালোকক দেখুৱাম এই আঁচনিটো কি এই আঁচনিত কোনসকল লোকে এপ্লাই কৰিব পাৰিব কেনেকৈ এপ্লাই কৰিব লাগিব এপ্লাই কৰিবলৈ কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব মই সকলোখিনি প্ৰচেছ এইটো ভিডিঅ'ত দেখুৱাম ইয়াৰ বাবে ভিডিঅ'টো লাইক এটা কৰি দিব আৰু যদি মোৰ চেনেলত নতুন আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এই স্কীমটো হ'ল নেশ্যনেল বেনিফিট স্কীম এই স্কীমৰ ডিটেইল জানিবলৈ গুগল বাজৰ অ'পেন কৰিব আৰু নেশ্যনেল বেনিফিট স্কীম লিখি চাৰ্চ কৰি দিব তাৰপিছত ওপৰত যিটো লিংক দিয়া হৈ আছে নেশ্যনেল বেনিফিট স্কীম এইটো লিংকৰ ওপৰত ক্লিক কৰি দিব যেতিয়াই ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকৈ নেশ্যনেল বেনিফিট স্কীমৰ ডিটেইলছটো ওলাই পৰিব ইয়াত আপোনালোকে দেখিবলৈ পাইছে ডিটেইলছ দিয়া হৈ আছে বেনিফিট দিয়া হৈ আছে ইলিজিবিলিটি দিয়া হৈ আছে এপ্লিকেশ্যন প্ৰচেছ দিয়া হৈ আছে সকলোখিনি প্ৰচেছ দিয়া হৈ আছে ইয়াত আপোনালোকে চাব পাৰে প্ৰথমতে চাওক দিয়া হৈছে ডিটেইলছ ডিটেইলছত কোনে কোনে এপ্লাই কৰিব পাৰিব এই আঁচনিৰ ডিটেইলছটো ইয়াত দিয়া হৈ আছে আপোনালোকে পঢ়ি চাব পাৰে মই এইটো অসমীয়া কৰি লৈছোঁ যাতে সকলোৱে বস্তুখিনি ভালদৰে বুজি পায় ইয়াত চাওক দিয়া হৈ আছে এই আঁচনিখনত মৃত্যুৰ কাৰণ নিৰ্বিশেষে প্ৰাথমিক জীৱিকাৰ মৃত্যু হ'লে সুখসন্তপ্ত পৰিয়ালসমূহক আৰ্থিক সাহায্য প্ৰদান কৰা হ'ব তাৰপিছত চাক দেও আছে মৃত দৰিদ্ৰৰ ঘৰৰ এনে জীৱিত সদস্যক পৰিয়ালৰ সুবিধা প্ৰদান কৰা হ'ব যিজন স্থায়ী অনুসন্ধানৰ অন্তত গড়ৰ মুৰব্বী বুলি ধৰা পৰে তাৰপিছত দেও আছে চাক এনে এজন জীৱিকাৰ মৃত্যু হ'ব লাগিছিল যেতিয়া তেওঁৰ বয়স ওঠৰ বছৰৰ অধিক আৰু ষাঠি বছৰৰ কম হ'ব লাগিছিল ইয়াত কোৱা হৈছে যদি কোনো দৰিদ্ৰ পৰিয়ালৰ প্ৰাথমিক জীৱিকাৰ মৃত্যু হৈছে তেনেহ'লে সেই পৰিয়ালক চৰকাৰে আৰ্থিক সাহায্য প্ৰদান কৰিব আৰু এই আৰ্থিক সাহায্যটো কাক প্ৰদান কৰিব ইয়াত দিয়া হৈ আছে মৃত দৰিদ্ৰৰ ঘৰৰ এনে জীৱিত সদস্যক পৰিয়ালৰ সুবিধা প্ৰদান কৰা হ'ব যিজন স্থায়ী অনুসন্ধানৰ অন্তত ঘৰৰ মুৰববী বুলি ধৰা পৰে তেওঁহে এই আঁচনিৰ বাবে এপ্লাই কৰিব পাৰিব তাৰপিছত একেবাৰে লাষ্টত দিয়া হৈ আছে মৃত ব্যক্তিজনৰ বয়স ওঠৰ বছৰতকৈ অধিক আৰু ষাঠি বছৰতকৈ কম হ'ব লাগিব তেতিয়াহে এই আঁচনিৰ সুবিধাটো পাব তাৰপিছত চাক বেনিফিট দিয়া হৈ আছে ইয়াত আপোনালোকে দেখিবলৈ পাইছে যদি এই আঁচনিত এপ্লাই কৰে তেনেহ'লে বিছ হাজাৰ টকা এটা আৰ্থিক সাহায্য লাভ কৰিব তাৰপিছত তলত চাক এলিজিবিলিটি দিয়া হৈ আছে কোনে কোনে এপ্লাই কৰিব পাৰিব কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব ইয়াত দিয়া হৈ আছে প্ৰথমতে আছে আবেদনকাৰী ভাৰতৰ নাগৰিক হ'ব লাগিব তেতিয়াহে এই আঁচনিৰ বাবে এপ্লাই কৰিব পাৰিব তাৰপিছত আছে আবেদনকাৰীৰ পৰিয়ালটোত দৰিদ্ৰৰ সীমাৰেখাৰ তলত ভি পি এল হ'ব লাগিব তিনি নম্বৰত আছে আবেদনকাৰীৰ পৰিয়ালৰ প্ৰাথমিক জীৱিকাৰ মৃত্যু হ'ব লাগিব তেতিয়াহে এই আঁচনিত এপ্লাই কৰিব পাৰিব চাৰি নম্বৰত আছে মৃত জীৱিকাৰ বয়স ওঠৰ বছৰতকৈ অধিক আৰু ষাঠি বছৰতকৈ কম হ'ব লাগিব পাঁচ নম্বৰত আছে আবেদনকাৰীজন পৰিয়ালৰ উত্তৰাধিকাৰী প্ৰাথমিক জীৱিকাৰ নিৰ্বাহক হ'ব লাগিব যিজনে এপ্লিকেশ্যন কৰিব সেইজন পৰিয়ালৰ উত্তৰাধিকাৰী প্ৰাথমিক জীৱিকাৰ নিৰ্বাহক হ'ব লাগিব তেতিয়াহে এই আঁচনিৰ বাবে এপ্লাই কৰিব পাৰিব যদি আপুনি ই আঁচনিত এপ্লাই কৰিব বিচাৰে কেনেকৈ এপ্লাই কৰিব লাগে মই দেখুৱাই দিছোঁ ইয়াৰ বাবে গুগল বাজৰ অ'পেন কৰিব আৰু উমাং লিখি চাৰ্চ কৰি দিব তাৰপিছত ওপৰত যিটো লিংক দিয়া হৈ আছে উমাং এইটো লিংকৰ ওপৰত ক্লিক কৰি দিব যেতিয়া ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকৈ উমাং প'ৰ্টেলটো খোল খাই যাব এপ্লাই কৰাৰ বাবে ইয়াত চাক টি আছে লগ ইন অব্লিক ৰেজিষ্টাৰ ইয়াত ক্লিক কৰি দিব যেতিয়াই ক্লিক কৰি দিব আপোনাৰ সন্মুখত লগ ইন হোৱাৰ বাবে এনেকুৱা পেজ খোল খাব এইটো প'ৰ্টেলত এপ্লাই কৰাৰ বাবে প্ৰথমতে এটা ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব যদি আপুনি আগৰ পৰাই ৰেজিষ্ট্ৰেশ্যন কৰি ৰাখিছে তেনেহ'লে ইয়াত মোবাইল নম্বৰ আৰু ইয়াত এম পিন বহুৱাই লগ ইন কৰিব পাৰিব আৰু যদি ফাৰ্ষ্ট টাইম এপ্লাই কৰি আছে আপুনি ৰেজিষ্ট্ৰেশ্যন কৰা নাই তেনেহ'লে তলত চাকি হৈছে ৰেজিষ্ট্ৰাৰ হাৰ ৰেজিষ্ট্ৰাৰ হাৰত ক্লিক কৰি দিব তাৰপিছত ৰেজিষ্ট্ৰেশ্যন কৰাৰ বাবে আপোনাৰ সন্মুখত এনেকুৱা পেজ আহিব ইয়াত চাক টি হৈছে এণ্টাৰ মোবাইল নম্বৰ ইয়াত মোবাইল নম্বৰ বসুৱাই দিব তাৰপিছত আপোনাৰ মোবাইলত এটা অ' টি পি পঠিয়াব অ' টি পিটো ইয়াত বসুৱাই দিব তাৰপিছত এইটো বক্সত টিকচিন লগাই দিব তাৰপিছত ৰেজিষ্টাৰত ক্লিক কৰি দিব যেতিয়া ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা আহিব ইয়াত চাক টি হৈছে এণ্টাৰ নিউ ছিক্স ডিজিট এম পিন ইয়াত আপোনাৰ এটা এম পিন বনাই বসুৱাব লাগিব আৰু এইটো ছটা সংখ্যাত হ'ব লাগিব তাৰপিছত কনফাৰ্মৰ বাবে আকৌ ইয়াত বহুৱাই দিব আৰু নেক্সটত ক্লিক কৰি দিব যেতিয়া নেক্সটত ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা আহিব এইটো অপশ্যনত ক্লিক কৰি দিব যেতিয়াই ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকৈ উমাং প'ৰ্টেলটো লগ ইন হৈ যাব লগ ইন হৈ যোৱাৰ পিছত ইয়াত চাকি আছে চাৰ্জ এই চাৰ্জত নেশ্যনেল ফেমিলি বেনিফিট স্কীম লিখি চাৰ্জ কৰি দিব যেতিয়াই চাৰ্জ কৰি দিব আপোনাৰ সন্মুখত এনেকৈ বহুতকেইটা অপচন আহি যাব অলপ তলফালে আহিব তলত চাক ঠিক হৈছে মাইনৰিটি অৱ ৰুৰেল ডেভেলপমেণ্ট নেশ্যনেল বেনিফিট স্কিম এইটো লিংকৰ ওপৰত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত এনেকৈ নেশ্যনেল বেনিফিট স্কিমটো ওলাই পৰিব এপ্লাই কৰিবলৈ ইয়াত চাওক ঠিক আছে এপ্লাই এপ্লাইত ক্লিক কৰি দিব যেতিয়াই এপ্লাইত ক্লিক কৰি দিব আপোনাৰ সন্মুখত এপ্লাই কৰাৰ বাবে এনেকুৱা এটা ফৰ্ম খোল খাই আহিব এই ফৰ্মটো ফিল কৰিব লাগিব ইয়াত চাওক তিনিটা চেটআপ দিয়া হৈ আছে ইয়াৰ এপ্লিকেশ্যন কৰাৰ বাবে এই তিনিটা চেটআপ ফিল কৰিব লাগিব প্ৰথমতে ইয়াত চাওক ঠিক আছে স্কিম নেম ইয়াত ক্লিক কৰি দিব যেতিয়াই ক্লিক কৰি দিব এনেকৈ বহুতকেইটা অপশ্যন আহি যাব তলত যিটো দিয়া হৈ আছে এন এফ বি এছ এইটো চিলেক্ট কৰি দিব তাৰপিছত ষ্টেট ডিষ্ট্ৰিক্ট এৰিয়া ছাব ডিষ্ট্ৰিক এইকেইটা ফিল কৰি দিব একেবাৰে সহজ এই গোটেইকেইটা ফিল কৰি দিয়াৰ পিছত তলত চাওক ঠিক আছে নেক্সট নেক্সটত ক্লিক কৰি দিব যেতিয়াই নেক্সটত ক্লিক কৰি দিব নেক্সট এটাপত আহি যাব নেক্সট এটাপত ক্লেইম ডিটেইলছ বঢ়োৱাব লাগিব যিজনে ক্লেইম কৰি আছে সেইজনৰ ডিটেইলছটো বঢ়োৱাব লাগিব তাৰপিছত আহিব একাউণ্ট ডিটেইলছ একাউণ্ট ডিটেইলছটো বসুৱাব লাগিব বেংকৰ একাউণ্ট দিব লাগিব আই এফ চি ক'ড দিব লাগিব সেইকেইটা বসুৱাই দিব বেংক ডিটেইলছ দিয়াৰ পিছত আধাৰ ভেৰিফিকেশ্যন দিব লাগিব আধাৰ নম্বৰ দিব লাগিব বায়'মেট্ৰিক হ'ব আধাৰ ডিটেইলছটো দিয়াৰ পিছত আপোনাৰ এপ্লিকেশ্যন কমপ্লিট হৈ যাব বাকীখিনি প্ৰচেছ একেবাৰে সহজ আপোনালোকে কৰিব পাৰিব এনেকৈ আপোনালোকে নেশ্যনেল বেনিফিট স্কীমৰ বাবে এপ্লাই কৰিব পাৰে যদি আপোনাৰ আধাৰ কাৰ্ড আছে যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিব আৰু যদি কিবা জানিব লগা থাকে তেনেহ'লে কমেণ্ট কৰিব পাৰে